চ্যানেল জেটে মান্ডেন ব্লগ। তো বলক আমি আজি ভিডিওটো আৰম্ভ কৰোঁ। আজি আমি লৈ আনিছোঁ নতুন ৰেচিপি এটা। আজি আমাৰ আমি বনাব মেংগো কুলফি। তো বলক আমি আজি ভিডিওটো আৰম্ভ কৰোঁ। তো এতিয়া আম এটা কাটি লৈছে আৰু এটা টুকুৰা টুকুৰি কৰিছে। তাৰপিছত এতিয়া চাওক এইটো এইটো কাটি লৈছে এনেকৈ। এয়া চাওক দুচামুচ কাষ্টাৰ্ড লৈছে ইয়াক ইয়াত গাখীৰ মিলাই লৈছোঁ। সেইটো গাখীৰ ইমানকৈ মিলোৱা হৈ গ'ল, এতিয়া আমি এইটো লৰাম। তাৰপিছত ফুটি গ'ল, তলত গোটা গোটা হৈ আছে এতিয়া অকণমান। সেইটো এতিয়া আমাৰ কাষ্টাৰ্ড মিলোৱা হৈ গ'ল, এয়া চাওক হৈ গ'ল। এয়া অকণমান লাগিব হৈ গ'ল। সেইটো এয়া চাওক গাখীৰ এনেকুৱা দিছোঁ, এই গাখীৰখিনি এতিয়া দিব লাগিব ইয়াত। সেইটো দোস্ত এয়া আৰু এটা দিছোঁ চাওক, দুটাই মিলাইছোঁ মই এতিয়া দিব লাগিব একদম। সেই দোস্ত গাখীৰখিনি এতিয়া মই লৰাই আছোঁ চাওক। সেই দোস্ত এতিয়া লৰাই আছোঁ, এয়া চাওক চেনি দি আছে ইয়াত, চেনি দি আছোঁ। চেনি দিয়াৰ পিছত আকৌ লৰাব লাগিব। সেই দোস্ত পুৰা বকবকাই উতলালৈকে আমি লৰাই থাকিব লাগিব। এয়া চাওক উতলি আহিছে, হৈ গ'ল হৈ গ'ল। সেই দোস্ত এতিয়া মিলাই থোৱা কাষ্টাৰ্ডখিনি মই ইয়াত দি দিম। এইকেইটা লৰাব লাগিব। সেই দোস্ত এয়া চাওক মই লাহে লাহেকে লৰাই আছো ইয়াত, এইকেইটা আনি কুঠাত থৈ দিছো। এয়া চাওক এই চাওক অকণমান জুইটো অকণমান বঢ়াই দিছোঁ, তেতিয়া ডাঠ হ'ব ন, অকণমান হ'লে ডাঠ নহ'ব যে, সেইকাৰণে এই চাওক উতলি আহিছে আকৌ, ডাঠ হ'লে উতলি আহে। সেই দোস্ত এতিয়া আমি এই মিক্সাৰত ঢালি দি আছোঁ চাওক। সেই দোস্ত এয়া চাওক ঢালি দিলোঁ, এতিয়া আমি মিক্সাৰত মাৰি ল'ম। তো এইখিনি মৰাৰ আগতে কাষ্টাৰ্ডখিনি আগতে দি ল'ম। এতিয়া কাষ্টাৰ্ডখিনি দিছে এই চাওক। দি দিলোঁ কাষ্টাৰ্ড, এতিয়া মিক্সাৰত মই কৰি ল'লোঁ এয়া মিক্সাৰত মাৰি। সেই দোস্ত এতিয়া আমি এইটো এনেকৈ ভৰাই পিনি গোটেইকাল থৈ দিম কণ্টেইনাৰত। এইটো এটা ভৰালোঁ এইচক। এইচক সেইটো কণ্টেইনাৰত ভৰাইছোঁ এতিয়া। দুটা কেৰাণ্টেইনাৰ ভৰাইছোঁ চাওক। সেই দোস্ত ইয়াত দিয়া লগাই পিনি আমি ফ্ৰিজত ভৰাই থৈ দিম পুৰা ৰাতিপুৱালৈকে। আৰু এতিয়া এইখন লগাইছোঁ। সেই দোস্ত এতিয়া এইটো কুলফিটো হৈ গ'ল। আৰু এতিয়া এতিয়া কালি থৈ দিছিলোঁ ফ্ৰিজত বনাই পিনি, আৰু এতিয়া মই এইটো খুলি পিনি ইয়াত থ'ম। তো বলক আমি এইটো ইয়াত থ'ম। এটা থ'লোঁ, এইটো এটা সিটো হৈ গ'ল ৰেডি। এই চাওক আমাৰ আমি কাটি দিছে চাইডৰডোখৰ, নহ'লে নোলায়।
সব এটা কুলফি হয়ে গেল। ইয়া ইরশাক হিডু কুলফি এইটো কাটি দিব মাজৰ পৰা। এয়া হৈ গ'ল কাটি। আৰু এইটো যদি ভাল লাগিছে কমেণ্ট বক্সত আপোনালোকে ক'ব। বাই বাই টাটা, গুড বাই।